নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস চাওঁ আজিৰ বাতৰি। সাংস্কৃতিক সংস্থা বাঁহীৰ পঞ্চম প্ৰতিষ্ঠা দিৱসটি দিনযোৰা বিভিন্ন কাৰ্যসূচীৰে উলহ মালহেৰে পালন কৰা হয়। নিউজৰ ৰিপৰ্ট। সাংস্কৃতিক সংস্থা বাঁহীৰ পঞ্চম প্ৰতিষ্ঠা দিৱস উদযাপন হৈছে যোৰহাট জিলাৰ মহাপুৰুষ শংকৰদেৱ কলাকৃষ্টি গৱেষণা কেন্দ্ৰ আৰু মুক্তিযুঁজাৰু ভৱনত। উক্ত অনুষ্ঠান দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয়। ইয়াত স্থানীয় সংস্কৃতিৰ এক উজ্জ্বল প্ৰতিফলন পৰিস্ফুট হৈ উঠিছে। প্ৰতিষ্ঠা দিৱস উদযাপন অনুষ্ঠানৰ প্ৰথম দিনা শংকৰদেৱ কলাকৃষ্টি গৱেষণা কেন্দ্ৰত অনুষ্ঠিত হয়। অনুষ্ঠানৰ আৰম্ভণিতে বাঁহী আৰু পেপাৰ বাদনৰ মাধ্যমে এক সুন্দৰ আৰম্ভণি কৰা হয়, যি উপস্থিত সকলোকে হৃদয়ত এক সুৰৰ মাধুৰ্য দাঙি ধৰিলে। এই বাদ্যযন্ত্ৰসমূহৰ পৰা ওলাই অহা ধ্বনিৰ মেলমিলাপৰ সৈতে সৃষ্টিশীল নৃত্য আগবঢ়াই অনুষ্ঠানটোক সম্পূৰ্ণ কৰিলে। দ্বিতীয় দিনটোত মুক্তিৰ যুঁজাৰু ভৱনত অনুষ্ঠিত হৈছে বিভিন্ন প্ৰতিযোগিতা। বাঁহী, পেপাবাদন আৰু সৃষ্টিশীল নৃত্যৰ প্ৰতিযোগিতাত বহুসংখ্যক স্থানীয় শিল্পীয়ে অংশগ্ৰহণ কৰে। প্ৰতিযোগিতাসমূহে স্থানীয় যুৱ প্ৰজন্মক তেওঁলোকৰ কৃষ্টি সংস্কৃতিৰ প্ৰতি আকৰ্ষণ কৰা উদ্দেশ্যেৰে পৰিকল্পিত হৈছিল। অংশগ্ৰহণকাৰীসকলে একাগ্ৰতাৰে নিজ নিজ কলা প্ৰদৰ্শন কৰে আৰু তেনে এটা আন্তৰিক পৰিৱেশত সমাগম হোৱা সকলোৰে হৃদয়ৰ এক গৰিমাময় অনুভূতি সৃষ্টি কৰে। উক্ত অনুষ্ঠানটোৱে স্থানীয় সমাজত সাংস্কৃতিক জাগৰণৰ এক ডাঙৰ প্ৰভাৱ পেলাইছে। এই অনুষ্ঠানৰ সফলতাই বাঁহীৰ সাংস্কৃতিক অভিযানৰ প্ৰতি স্থানীয় লোকসকলৰ বিশ্বাস আৰু আস্থাক অধিক দৃঢ় কৰিছে। সেয়া হ'বলৈ গ'লে এই পঞ্চমতম প্ৰতিষ্ঠা দিৱস উদযাপনটোৱে স্থানীয় সমাজত সাংস্কৃতিক সজাগতা বৃদ্ধি কৰাৰ বাবে এক মাইলষ্টোন ৰূপে স্থান লাভ কৰিব। এক দুই কৰি আজি পঞ্চম বৰ্ষত ভৰি দিলে আৰু এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি বাঁহীৰ যি যাত্ৰা আচলতে পশ্চিমীয়া লোকবাদ্যৰ বিপৰীতে থলুৱা লোকবাদ্য বাদ্যসমূহক আঁকোৱালি লোৱাৰ উঠি অহা প্ৰজন্মক আচলতে বিলাই দিয়াৰ যি যাত্ৰা, সেই যাত্ৰা স্বৰূপে আমি থলুৱা লোকবাদ্যৰ প্ৰতিযোগিতা এখনি পাতিছিলোঁ ইয়াতে শংকৰ কলাকৃষ্টি কেন্দ্ৰত। আৰু দুদিনীয়া কাৰ্যসূচীৰে আচলতে ব্যাপকভাৱে আমি আয়োজন কৰিছোঁ আৰু কেৱল যে যোৰহাট জিলাৰ পৰা প্ৰতিযোগী আহিছে তেনে নহয়, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ প্ৰতিযোগীসকল আহিছে। তেওঁলোকে আমাৰ থলুৱা লোকবাদ্যসমূহৰ প্ৰতিযোগিতা কৰিছে, লগতে অসমীয়া গীতৰ আধাৰত অসমীয়া সাজপাৰ পৰিধান কৰি আৰু আমাৰ যিসমূহ কালজয়ী গীত আছে সেই কালজয়ী গীতসমূহ তেওঁলোকৰ মাজতে এখনি প্ৰতিযোগিতা আমি আৰম্ভ কৰিছিলোঁ। সেই প্ৰতিযোগিতাখিনি আজি সুকলমে হৈ গৈছে আৰু অহাকালিলৈ আমাৰ ঢোল আৰু খোলৰ প্ৰতিযোগিতা আছে আৰু লগতে নিশালৈ আমাৰ গুৰুজনাই যি ভাওনা সৃষ্টি কৰি গৈছিলে সেই ভাওনা আমাৰ বাঁহীৰ যিসকল শিক্ষাৰ্থী কণ কণ শিক্ষাৰ্থী তেওঁলোকক লৈ এখনি এই আমাৰ মহাপুৰীক্ষা ভাওনা কৰা হ'ব আৰু সেই ভাওনাখনিও আমাৰ কাইলৈ আছে। আমি আমাৰ সেই ভাওনাখনি চাবলৈ আমি যোৰহাটবাসী তথা অসমবাসী ৰাইজক আহ্বান জনাইছোঁ, তেওঁলোক সকলোকে নিমন্ত্ৰণ জনাইছোঁ আৰু বাঁহীৰ এই যাত্ৰাত আপোনাৰ সকলোৰে সহায় সহযোগিতা একান্তই কামনা কৰিছোঁ। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও।